লৈ আহিছো এটা অতি গুৰুত্বপূৰ্ণ খবৰ। সাগৰীয় ঘূৰ্ণিবতাহ ৰেমালৰ বাবে এতিয়া বাতিল কৰা হৈছে কেইবাখনো বিমান সেৱা। এতিয়া বিমান সেৱা বাতিল কৰা হৈছে এখন দুখনকৈ নহয়, 14খনকৈ বিমান উৰণ এতিয়া বাতিল কৰা হৈছে। অৰ্থাৎ বিভিন্ন প্ৰান্তত, দেশৰ বিভিন্ন প্ৰান্তত এতিয়া ৰেমালে লৈছে অতি ভয়ংকৰ ৰূপ। সাগৰীয় ঘূৰ্ণিবতাহৰ এয়া এক অতি ভয়ংকৰ ছবি বুলি ক'ব লাগিব, কিয়নো সেই যি ৰেমাল এদিনৰ পিছত সিদিনকৈ বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰি আছে যে ৰেমালে কোনো সময়ত দেশত আচলতে প্ৰকোপ পেলাব বুলি উল্লেখ কৰিছে। তাৰ সমান্তৰালকৈ কিন্তু এতিয়া ৰেমালৰ বাবে 14খনকৈ বিমান উৰণ বাতিল কৰা হৈছে। পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো, ডাঙৰ খবৰ বুলি ক'ব লাগিব, ৰেমালৰ বাবে এতিয়া কেইবাখনো বিমান উৰণ বাতিল কৰা হৈছে। ডাঙৰ খবৰ জনাই যোৱাৰ চেষ্টা কৰিছো, এতিয়া ৰেমালৰ বাবে বিমান সেৱা বাতিল কৰা হৈছে। পশ্চিমবংগৰ তীব্ৰ বেগত এতিয়া গতি কৰিছে ঘূৰ্ণিবতাহ ৰেমালে, আৰু ফলতেই বিমান উৰণতো এতিয়া বাধা আহি পৰিছে, অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে বিমান যাত্ৰীসকল। আমি জনাই যোৱাৰ চেষ্টা কৰিছোঁ, এতিয়া বিমান যাত্ৰীসকল অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে, কিয়নো বিমান উৰণতো এতিয়া বাধা আহি পৰিছে। পশ্চিমবংগত তীব্ৰ বেগত গতি কৰিছে এই ঘূৰ্ণিবতাহ ৰেমালে। আমি ৰেমালৰ সেই দৃশ্য কিছু দেখুৱাই যোৱাৰ চেষ্টা কৰিছোঁ। সাগৰীয় ঘূৰ্ণিবতাহৰ এয়া এক অতি ভয়ংকৰ ছবি বুলি ক'ব লাগিব, কিয়নো এতিয়া ৰেমালৰ বাবে এতিয়া 14খনকৈ বিমান সেৱা বাতিল কৰা হৈছে। সাগৰীয় ঘূৰ্ণী ৰেমালক লৈ সতৰ্কবাণী দিছে এতিয়া বৰ্ধাৰ বিমানবন্দৰ কৰ্তৃপক্ষৰ। বাতিল কৰা হৈছে কলকাতালৈ যোৱা 14খনকৈ বিমানৰ উৰণ। আমি ডাঙৰ খবৰ জনাই যোৱাৰ চেষ্টা কৰিছোঁ, এতিয়া ৰেমালৰ বাবে বাতিল কৰা হৈছে কলকাতালৈ যোৱা 14খনকৈ বিমানৰ উৰণ, আৰু সাগৰীয় ঘূৰ্ণী ৰেমালক লৈ সতৰ্ক বৰ্ধাৰ বিমানবন্দৰ কৰ্তৃপক্ষৰ। কলকাতালৈ যাবলগীয়া 14খনকৈ বিমানৰ উৰণ বাতিল কৰা হৈছে। বাতিল কৰা হৈছে ইণ্ডিগোৰ 8খন বিমানৰ উৰণ, এলিয়েন্স এয়াৰৰ 4খন আৰু এয়াৰ ইণ্ডিয়াৰ 1খন বিমান বাতিল কৰা হৈছে। বাতিল কৰা হৈছে স্পাইক জেটৰ 1খন বিমানৰ উৰণ। সমান্তৰালকৈ 14খনকৈ বিমান উৰণ এতিয়া বাতিল কৰা হৈছে। ইতিমধ্যে পশ্চিমবংগ বাংলাদেশৰ উপকূল অঞ্চলত প্ৰভাৱ পৰিছে ৰেমালৰ, আৰু সাগৰীয় ঘূৰ্ণী ৰেমালক লৈ সতৰ্ক বৰ্ধাৰ বিমানবন্দৰ কৰ্তৃপক্ষৰ। আমি জনাই যোৱাৰ চেষ্টা কৰিছোঁ, ইতিমধ্যে উল্লেখ কৰিব লাগিব পশ্চিমবংগ বাংলাদেশৰ উপকূল অঞ্চলত এতিয়া ৰেমালৰ প্ৰভাৱ পৰিছে, আৰু সেইবাবে এতিয়া বাতিল কৰা হৈছে স্পাইচ জেটৰ 1খন বিমানৰ উৰণ, এলিয়েন্স এয়াৰৰ 4খন, এয়াৰ ইণ্ডিয়াৰ 1খন বিমান বাতিল কৰা হৈছে। বাতিল কৰা হৈছে ইণ্ডিগোৰ 8খন বিমানৰ উৰণ। সমান্তৰালকৈ কলকাতালৈ যাবলগীয়া এতিয়া 14খনকৈ বিমানৰ উৰণ বাতিল কৰা হৈছে। সাগৰীয় ঘূৰ্ণী ৰেমালক লৈ সতৰ্ক বৰ্জাৰ বিমানবন্দৰ কৰ্তৃপক্ষই। ডাঙৰ খবৰ জনাই যোৱাৰ চেষ্টা কৰিছোঁ, উল্লেখ কৰিব লাগিব যে পশ্চিমবংগ তীব্ৰ বেগত এতিয়া গতি কৰিছে ঘূৰ্ণিবতাহ ৰেমালে, আৰু ফলত বিমান উৰণতো বাধা আহি পৰিছে, অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে বিমান যাত্ৰীসকল। ইয়াতে উল্লেখ কৰিব লাগিব যে এতিয়া উঠলি উঠিছে সাগৰ, ফুলি উঠিছে নদীৰ বক্ষ, আৰু সাগৰীয় ধুমুহাৰ এয়া এক অতি ভয়ংকৰ ছবি বুলি ক'ব লাগিব, কিয়নো এতিয়া দীঘা, তাজপুৰ, সাগৰ, কাকদ্বীপ, ডায়মণ্ড হাৰ্বাৰ, গুচাবা, কুলতলিৰ পৰা মৌচুমী দ্বীপসমূহত কাৰ্যত এক আতংকই বিয়পাইছে এই প্ৰবল ঘূৰ্ণিবতাহ ৰেমালে। আৰু কলকাতাৰ কেনিঙৰ পৰা বৰ্তমান 150 কিলোমিটাৰ দূৰত্বত প্ৰতি ঘণ্টাত 90 পৰা 100 কিলোমিটাৰ গতিবেগত ৰেমাল বলিছে, আৰু ৰেমাল ঘূৰ্ণিবতাহৰ বাবে বিমান উৰণতো এতিয়া বাধা আহি পৰিছে। ৰেমাল ঘূৰ্ণিবতাহৰ পৰিপ্ৰেক্ষিতত কলকাতা বিমানবন্দৰত 21 ঘণ্টাৰ বাবে কালিৰ দিনটোতো কিন্তু বিমান সেৱা বন্ধ হৈ পৰিছে, আৰু যাৰ বাবে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছিল বিমান যাত্ৰীসকল। সমান্তৰালকৈ এতিয়া কলকাতালৈ যাবলগীয়া 14খনকৈ বিমান আজিৰ দিনটোত এতিয়া বাতিল কৰা হৈছে। আমি জনাই যোৱাৰ চেষ্টা কৰিছোঁ, ডাঙৰ খবৰ বুলি ক'ব লাগিব, কিয়নো এতিয়া বহুকেইখন বিমান আচলতে উৰণ বাতিল কৰা হৈছে, আৰু কালিৰ দিনটোত ৰেমাল ঘূৰ্ণিবতাহৰ পৰিপ্ৰেক্ষিতত কলকাতা বিমানবন্দৰত 21 ঘণ্টাৰ বাবে বিমান সেৱা বাতিল বন্ধ হৈ পৰিছিল, যাৰ বাবে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে বিমান যাত্ৰীসকল। আৰু আজিৰ দিনটোত কলকাতালৈ যাবলগীয়া প্ৰায় 14খনকৈ বিমান বাতিল কৰিছে।